মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ অষ্টম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ প্ৰথমটো অধ্যায় পৰিমেয় সংখ্যা নামৰ যিটো অধ্যায় আছে, সেই অধ্যায়টিৰ অনুশীলনী 1.1ৰ অংকবোৰ লৈ আহিছোঁ। তোমালোকৰ অনুশীলনী 1.1ৰ 1 নম্বৰত দিয়া আছে, তলত দিয়াবোৰ সত্য নে অসত্য বিচাৰ কৰা। ইয়াত মুঠ 10টা প্ৰশ্ন দিয়া আছে। এই 10টা প্ৰশ্ন, এইখিনি সত্য নে অসত্য ক'ব লাগে। প্ৰথম 1 নম্বৰ দিছে, পৰিমেয় সংখ্যাই যোগ আৰু পূৰণৰ বিনিময় বিধি মানি চলে, এইটো সত্য নে অসত্য। 1 নম্বৰটো হ'ব সত্য। এতিয়া তোমালোকে কেনেকৈ জানিবা এইটো সত্য নে অসত্য? এইখিনি তোমালোকে মুখস্থ কৰিব নোৱাৰা, কাৰণ পৰীক্ষাত তোমালোকৰ যেতিয়া প্ৰশ্ন আহিব, চৰ্ট প্ৰশ্ন বা চমু যেতিয়া চুটি যেতিয়া প্ৰশ্ন আহিব, 1 নম্বৰীয়া এনেকুৱা ধৰণৰ যিবোৰ প্ৰশ্ন আহিব, তাত তোমালোকে কিতাপৰ গোটেই প্ৰশ্নখিনিতো তোমালোকে মুখস্থ কৰি যাব নোৱাৰা। অংকততো তেনেকুৱা নহয়। চ' অংকত তোমালোকে নিয়মবোৰ মনত ৰাখিব লাগিব। পৰিমেয় সংখ্যাৰ কিছুমান কি আছে, ধৰ্ম বা বিধি আছে, সেইখিনি তোমালোকে জানিব লাগিব যে পৰিমেয় সংখ্যাই যোগ আৰু পূৰণৰ বিনিময় বিধি মানি চলে, এইটো তোমালোকে মনত ৰাখিব লাগিব। তোমালোকে যদি কিতাপখনৰ পেজ নম্বৰ 6ত যদি চোৱা, তাত 1.2.2ত ক্ৰম বিনিময় বিধি বা কমিউটেটিভ প্ৰপাৰ্টি বুলি এটা প্ৰপাৰ্টি বা বিধি বা ধৰ্ম দিয়া আছে পৰিমেয় সংখ্যাৰ। চ' ইয়াত যোগৰ ক্ষেত্ৰত, তাৰপিছত বিয়োগৰ ক্ষেত্ৰত, তেনেকৈ গোটেইখিনি দিয়া আছে। এইখিনি পইণ্ট তোমালোকে মনত ৰাখিবা। প্ৰথমতে ইয়াত তোমালোকে যদি চোৱা, এই 1 নম্বৰ দিছে যোগৰ ক্ষেত্ৰত, তাৰমানে যোগৰ ক্ষেত্ৰত পৰিমেয় সংখ্যাই এই যিটো ক্ৰম বিনিময় বিধি, এই ক্ৰম বিনিময় বিধি বা বিনিময় বিধিও কোৱা হয়, এইটো মানি চলে নে নচলে। ইয়াত তোমালোকে যদি চোৱা, ইয়াত ডাঠকৈ ক'লা চিহেৰে লিখা আছে যে পৰিমেয় সংখ্যাসমূহে যোগ সাপেক্ষে ক্ৰম বিনিময় বিধি মানি চলে। তো ইয়াত এই ক'লা চিয়াহীৰে ডাঠ ডাঠকৈ যিবোৰ লিখা আছে তোমালোকৰ কিতাপত, এই পইণ্টবোৰ তোমালোকে উলিয়াই তোমালোকৰ বহীত ধুনীয়াকৈ লিখিবা, আৰু লিখি এইখিনি তোমালোকে মুখস্থ কৰি ল'বা। তেতিয়া তোমালোকে এনেকুৱা শ্বৰ্ট কুৱেশ্যনবোৰ আহিলে তোমালোকে ধুনীয়াকৈ কৰিব পাৰিবা, তোমালোকৰ ভুল নহ'ব। চ' এইটো মনত থাকিল যে পৰিমেয় সংখ্যাসমূহে যোগ সাপেক্ষে ক্ৰম বিনিময় বিধি মানি চলে। তাৰপিছত আছে বিয়োগ সাপেক্ষে, বিয়োগৰ ক্ষেত্ৰত কি হ'ব, 2 নম্বৰত চোৱা, বিয়োগৰ ক্ষেত্ৰত, বিয়োগৰ ক্ষেত্ৰত যদি তোমালোকে চোৱা, পেজ নম্বৰ 7ত তোমালোকৰ আছে, পৰিমেয় সংখ্যাসমূহে বিয়োগৰ ক্ষেত্ৰত ক্ৰম বিনিময় বিধি মানি নচলে, বিয়োগৰ ক্ষেত্ৰত ক্ৰম বিনিময় বিধি মানি নচলে। পূৰণৰ ক্ষেত্ৰত, পূৰণৰ ক্ষেত্ৰত যদি চোৱা, পৰিমেয় সংখ্যাসমূহে পূৰণৰ ক্ষেত্ৰত ক্ৰম বিনিময় বিধি মানি চলে, পূৰণৰ ক্ষেত্ৰত মানি চলে, বিয়োগৰ ক্ষেত্ৰত মানি নচলে বুলি পালোঁ। তাৰপিছত হৰণৰ ক্ষেত্ৰত, তলত 4 নম্বৰত হৰণৰ ক্ষেত্ৰত দিয়া আছে, তোমালোকে যদি চোৱা, ইয়াত তলত কেমেৰাটো তোমালোকক দেখাই দিব পৰা নাইকিয়া, চেষ্টা কৰি আছোঁ ৰ'বা, ইয়াত তোমালোকে চোৱা 4 নম্বৰ যিটো হৰণৰ ক্ষেত্ৰত আছে, তাত তোমালোকে যদি চোৱা পিছফালে পেজ নম্বৰ 8, পেজ নম্বৰ 8ত যদি চোৱা, ইয়াত লিখা আছে চোৱা, পৰিমেয় সংখ্যাসমূহ হৰণৰ ক্ষেত্ৰত ক্ৰম বিনিময় বিধি মানি নচলে। চ' আমি পৰিমেয় সংখ্যাৰ ক্ষেত্ৰত যিটো ক্ৰম বিনিময় বিধি, তাত আমি কি পালোঁ, যে পৰিমেয় সংখ্যাই যোগ আৰু পূৰণৰ ক্ষেত্ৰতহে ক্ৰম বিনিময় বিধি মানি চলে, কিন্তু বিয়োগ আৰু হৰণৰ ক্ষেত্ৰত ক্ৰম বিনিময় বিধি মানি নচলে। চ' সেই এই 1 নম্বৰটো এতিয়া সত্য হৈছে। সত্য কিয় ক'লো বুজি পালা নিশ্চয়? ইয়াত কি আছে, পৰিমেয় সংখ্যাই যোগ আৰু পূৰণৰ বিনিময় বিধি মানি চলে। চ' যোগৰ ক্ষেত্ৰত বিনিময় বিধি মানি চলে বুলি আমি পাইছোঁ, হয়নে, আৰু পূৰণৰ ক্ষেত্ৰত বিনিময় বিধি মানি চলে। চ' এইটো সত্য। চ' এইধৰণে তোমালোকে এই ধৰ্মখিনি জানিলেহে এইখিনি সত্য নে অসত্য ক'ব পাৰিবা। কেৱল তোমালোকে কিতাপখনৰ উত্তৰমালাটো চায়েই
এইটো সত্য এইটো অসত্য এই ধৰণে উত্তৰবোৰ কেতিয়াও নকৰিবা, তেওঁলোকে বুজিহে কৰিবা। দুই নম্বৰত কৈছে পৰিমেয় সংখ্যাই বিয়োগ আৰু হৰণৰ ক্ষেত্ৰত সহযোগ বিধি মানি চলে। এইটো বেলেগ বিধি, সহযোগ বিধি, আগৰটো আছিলে বিনিময় বিধি, এতিয়া পৰিমেয় সংখ্যাই বিয়োগ আৰু হৰণৰ ক্ষেত্ৰত সহযোগ বিধি মানি চলে নে নচলে। এইটো হৈছে পৰিমেয় সংখ্যাই বিয়োগ আৰু হৰণৰ ক্ষেত্ৰত সহযোগ বিধি মানি নচলে, ইয়াত চলে বুলি কৈছে মানি নচলে, এইটো অসত্য হ'ব। তোমালোকে যদি সহযোগ বিধি উলিয়াই চোৱা পৰিমেয় সংখ্যাৰ, তোমালোকৰ কিতাপখনৰ পেজ নাম্বাৰ 8 দিয়া আছে চোৱা, সহযোগ বিধি বা এছ'চিয়েটিভ প্ৰপাৰ্টি বুলি কয় ইংৰাজীত। যদি যোগৰ ক্ষেত্ৰত যদি তোমালোকে চোৱা, এক নম্বৰ পেজ নাম্বাৰ 9 ধুনীয়াকৈ লিখা আছে যে পৰিমেয় সংখ্যাসমূহে যোগৰ ক্ষেত্ৰত সহযোগ বিধি মানি চলে, যোগৰ ক্ষেত্ৰত মানি চলে। নেক্সট যদি তোমালোকে বিয়োগৰ ক্ষেত্ৰত চোৱা, তোমালোকে পেজ নাম্বাৰ 10 ধুনীয়াকৈ লিখা আছে বিয়োগৰ ক্ষেত্ৰত কি লিখা আছে, যে পৰিমেয় সংখ্যাই বিয়োগত সহযোগ বিধি মানি নচলে। ঠিক তেনেকৈ পূৰণৰ ক্ষেত্ৰত যদি চোৱা, পূৰণৰ ক্ষেত্ৰত কি লিখা আছে, পৰিমেয় সংখ্যাই পূৰণৰ ক্ষেত্ৰত সহযোগ বিধি মানি চলে, পূৰণৰ ক্ষেত্ৰত মানি চলে, যোগৰ ক্ষেত্ৰত মানি চলে, বিয়োগৰ ক্ষেত্ৰত মানি নচলে। আৰু হৰণৰ ক্ষেত্ৰত, হৰণৰ ক্ষেত্ৰত যদি তোমালোকে চোৱা পেজ নম্বৰ 12 ধুনীয়াকৈ লিখা আছে, হৰণৰ ক্ষেত্ৰত পৰিমেয় সংখ্যাসমূহে সহযোগ বিধি মানি নচলে। চ' বিয়োগ আৰু হৰণৰ ক্ষেত্ৰত পৰিমেয় সংখ্যাসমূহে সহযোগ বিধি মানি নচলে। কিন্তু তোমালোকৰ প্ৰশ্নত কি দিয়া আছে, ইয়াত কৈছে পৰিমেয় সংখ্যাই বিয়োগ আৰু হৰণৰ ক্ষেত্ৰত বোলে সহযোগ বিধি মানি চলে, কিন্তু আমি কি পালোঁ যে বিয়োগ আৰু পূৰণৰ ক্ষেত্ৰত, বিয়োগ আৰু হৰণৰ ক্ষেত্ৰত সহযোগ বিধি মানি নচলে। গতিকে এইটো সত্য হ'বনে অসত্য হ'ব, এইটো অসত্য। আশা কৰিছোঁ বুজি পাইছা। নেক্সট 3 কৈছে পৰিমেয় সংখ্যা বিয়োগত আবদ্ধ নহয় বুলি কৈছে, কিন্তু পৰিমেয় সংখ্যা বিয়োগত আবদ্ধ হয়। চ' এইটো নহয় কৈছে, গতিকে এইটো অসত্য হ'ব 3। চ' আবদ্ধতা বিধি যিটো আছে তোমালোকৰ কিতাপৰ পেজ নম্বৰ 4 দিয়া আছে, আবদ্ধতা বিধি বা ক্লোজাৰ প্ৰপাৰ্টি। চ' আচলতে আবদ্ধতা বা বিনিময় বা সহযোগ বিধি এইবোৰ কি, ডিটেইলছত মই তোমালোকক এটা এটা বিধি মই তোমালোকক বুজাই দিম। আজি মই কেৱল এইখিনি জাষ্ট তোমালোকক দেখুৱাই গৈছোঁ, চ' তোমালোকে এই ইম্পৰ্টেণ্ট পইণ্টখিনি তোমালোকে উলিয়াই মনত ৰাখিবা। চ' আবদ্ধ বিধি বা আবদ্ধতা বিধি যোগৰ ক্ষেত্ৰত কি পাইছোঁ, যে দুটা পৰিমেয় সংখ্যাৰ যোগফল সদায় এটা পৰিমেয় সংখ্যা, তাৰমানে যোগৰ ক্ষেত্ৰত পৰিমেয় সংখ্যা আবদ্ধ হয়। তাৰপিছত বিয়োগৰ ক্ষেত্ৰতো পৰিমেয় সংখ্যা আবদ্ধ হয়। চোৱা কি লিখা আছে তলত যদি চোৱা তোমালোকে, যে দুটা পৰিমেয় সংখ্যাৰ বিয়োগফল এটা পৰিমেয় সংখ্যা, যদি আমি দুটা পৰিমেয় সংখ্যা যদি আমি বিয়োগ কৰোঁ এটা আনটোৰ পৰা, তেন্তে আমি তাৰ বিয়োগফলটো পৰিমেয় সংখ্যা পাম বা যোগফলো আমি পৰিমেয় সংখ্যাই পাম। চ' বিয়োগৰ ক্ষেত্ৰতো আবদ্ধ হয়। ঠিক তেনেকৈ পূৰণৰ ক্ষেত্ৰতো আবদ্ধ হয়, কাৰণ দুটা পৰিমেয় সংখ্যা পূৰণ কৰিলে দুটা পৰিমেয় সংখ্যাৰ পূৰণফল এটা পৰিমেয় সংখ্যা হয়, সেইবাবে পৰিমেয় সংখ্যাসমূহ পূৰণৰ ক্ষেত্ৰত আবদ্ধ হয়। আৰু হৰণৰ ক্ষেত্ৰতো পৰিমেয় সংখ্যা আবদ্ধ হয় কিন্তু শূন্য বাদ দি। ইয়াত তোমালোকৰ লিখা আছে হৰণৰ ক্ষেত্ৰত যদি তোমালোকে চোৱা, শূন্যক বাদ দি পৰিমেয় সংখ্যাবোৰ হৰণৰ ক্ষেত্ৰত আবদ্ধ, তাৰমানে আমি কি পালোঁ যে পৰিমেয় সংখ্যা যোগ হওক বা বিয়োগ পূৰণ হৰণ সকলো ক্ষেত্ৰতে আবদ্ধ, কিন্তু হৰণত এটা কথা মনত ৰাখিবা যে শূন্য বাদ দি। কথাখিনি নিশ্চয় বুজি পাইছা। 3 কৈছে পৰিমেয় সংখ্যা বিয়োগত আবদ্ধ নহয় কৈছে, কিন্তু আমি পালোঁ আবদ্ধ হয়, গতিকে এইটো অসত্য। নেক্সট 4 চোৱা, ইয়াত 4 কৈছে শূন্যৰ প্ৰতিক্ৰম নাই, এইটো সত্য হয়নে, শূন্যৰ প্ৰতিক্ৰম আছে জানো, শূন্যৰ প্ৰতিক্ৰম নাই। প্ৰতিক্ৰম তোমালোকে বুজি পোৱা নাই, প্ৰতিক্ৰম কাক কয়, প্ৰতিক্ৰমৰ আন এটা নাম হৈছে গুণাত্মক বিপৰীত, ইংৰাজীত কোৱা হয় মাল্টিপ্লিকেটিভ ইনভাৰ্চ। প্ৰতিক্ৰম বা গুণাত্মক বিপৰীত কাক কোৱা হয়, দুটা সংখ্যাৰ পূৰণফল 1 হ'লে সংখ্যা দুটাৰ এটা আনটোৰ গুণাত্মক বিপৰীত বা প্ৰতিক্ৰম বুলি কোৱা হয়। এইটো শ্বৰ্ট কুৱেশ্যন আহে কিন্তু তোমালোকৰ, আৰু এইটো খুব ইম্পৰ্টেণ্ট, প্ৰতিক্ৰম বা গুণাত্মক বিপৰীতটো খুব ইম্পৰ্টেণ্ট বস্তু তোমালোকৰ, এইটো পৰীক্ষাত আহে, গতিকে এই পইণ্টটো তোমালোকে ভালদৰে মনত ৰাখিবা। তো যদি দুটা সংখ্যা পূৰণ কৰি যদি তাৰ আমি পূৰণফল 1 পাওঁ, তেন্তে
সেই দুটা সংখ্যাৰ এটাক আনটোৰ প্ৰতিক্ৰম বা গুণাত্মক বিপৰীত বুলি কোৱা হয়। যেনে এই সংখ্যা দুটা চোৱাচোন, ছেভেন আৰু ওৱান বাই ছেভেন। তো ছেভেন আৰু ওৱান বাই ছেভেন যদি পূৰণ কৰোঁ আমি কিমান পাম? ওৱান পাম, নহয়নে? এইটো ছেভেন ছেভেন কেঞ্চেল হ'ব, আমি ওৱান পাম। চ' ইয়াত ছেভেনৰ প্ৰতিক্ৰম বা গুণাত্মক বিপৰীত হৈছে ওৱান বাই ছেভেন, বা ওৱান বাই ছেভেনৰ গুণাত্মক বিপৰীত ছেভেন। কথাটো বুজি পাইছা? চ' আমি প্ৰতিক্ৰমবোৰ কেনেকৈ লিখোঁ জানানে? তোমালোকে যদি পেজ নাম্বাৰ ফিফটিনত চোৱা, তলত তোমালোকৰ কাৰ্য এটা দিয়া আছে, ইয়াত কৈছে ছিক্সৰ গুণাত্মক বিপৰীত লিখিব লাগে বা প্ৰতিক্ৰম লিখিব লাগে। ছিক্সৰ প্ৰতিক্ৰম কিমান হ'ব জানানে? ইয়াক আমি ওলোটা কৰি দিলেও হ'ব। ছিক্সক ওলোটা যদি কৰোঁ, ছিক্সক ওলোটা কেনেকৈ কৰিম? তাৰমানে ছিক্সৰ তলত আমি ওৱান এটা আছে বুলি ধৰিব লাগিব। তাৰমানে এইটোক ওলোটা কৰিলে মানে এই ওৱানটো ওপৰলৈ যাব। চ' ওৱান বাই এই ছিক্সটো তললৈ আহিব, ওৱান বাই ছিক্স। ত' এইটো হ'ল ছিক্সৰ প্ৰতিক্ৰম বা গুণাত্মক বিপৰীত। ঠিক একেদৰে টু বাই থ্ৰী, ইয়াৰ গুণাত্মক বিপৰীত হ'ব, এইটো ওলোটা কৰি দিবা, থ্ৰী বাই টু। এইটোৱেই হৈছে প্ৰতিক্ৰম। এতিয়া ইয়াত কোৱা হৈছে শূন্যৰ ক্ষেত্ৰত। ইয়াত কৈছে যে জিৰ' বা শূন্যৰ প্ৰতিক্ৰম নাই বুলি কৈছে। এইটো সত্য কথা, হয়নে? তোমালোকে যদি শূন্য এটা লিখিছোৱা, যদি তোমালোকে শূন্য এটা লিখিছোৱা, ইয়াৰ প্ৰতিক্ৰম কি হ'ব? ইয়াৰ ওলোটা কৰিলে মানে কি, শূন্যৰ তলত আমি কি আছে বুলি ধৰিম? এক এটা আছে বুলি ধৰিম। ইয়াক আমি যদি ওলোটা কৰোঁ কি হ'ব? ওৱান বাই জিৰ', হয়নে? ওৱানটো ওপৰলৈ যাব আৰু তলত জিৰ'টো আহিব। কিন্তু তোমালোকে এটা কথা জানানে, যে আমি কোনো সংখ্যাক শূন্যৰে আমি হৰণ বা ভাগ কৰিব নোৱাৰোঁ। মানে ওৱান বাই জিৰ' বা ফাইভ বাই জিৰ', এনেকুৱা তোমালোকে কেতিয়াবা দেখিছানে? নাই দেখা, হয়নে? বা এইট বাই জিৰ', তলত আমি জিৰ' কেতিয়াও দেখা নাই আৰু এনেকুৱা নহয়ো এইটো। চ' বা জিৰ' বাই এইট হ'ব পাৰে, কিন্তু এইট বাই জিৰ' নহয়। মানে আমি এটা সংখ্যা শূন্যৰে আমি ভাগ কৰিব কেতিয়াও নোৱাৰোঁ। অৰ্থাৎ মানে জিৰ'ৰ কি নাই? প্ৰতিক্ৰম নাই। চ' এইটো শুদ্ধ। আশা কৰিছোঁ বুজি পাইছা। পাঁচ নম্বৰত কৈছে শূন্যটো পৰিমেয় সংখ্যা। এইটো শুদ্ধ, জিৰ' এটা পৰিমেয় সংখ্যা হয়। পৰিমেয় সংখ্যা কাক বোলে তোমালোকে নিশ্চয় জানাই, যে যিবোৰ সংখ্যাক আমি পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰোঁ, য'ত পি আৰু কিউ যিকোনো অখণ্ড সংখ্যা আৰু কিউ নট ইকুৱেল জিৰ', তেনে সংখ্যাকে পৰিমেয় সংখ্যা বুলি কোৱা হয়। এইটো তোমালোকৰ আহে পৰীক্ষাত প্ৰশ্ন যে পৰিমেয় সংখ্যা কাক বোলে, তেতিয়া এই উত্তৰটো লিখিবা তোমালোকে। তোমালোকৰ পেজ নম্বৰ টুত লিখা আছে যে যিবোৰ সংখ্যাক পি বাই কিউ আৰ্হিত লিখিব পৰা যায়, য'ত পি আৰু কিউ অখণ্ড সংখ্যা আৰু কিউ নট ইকুৱেল জিৰ', সেই সংখ্যাবোৰক পৰিমেয় সংখ্যা বা ৰেচনেল নাম্বাৰ বুলি কোৱা হয় বা বোলে। চ' এইটো তোমালোকে লিখিবা যদি পৰিমেয় সংখ্যা কাক বোলে লিখিবলৈ আহে। ঠিক আছে, তো জিৰ' এটা কি হয়? পৰিমেয় সংখ্যা হয়। ক'ৰবাত তোমালোকে যদি বুজি নোপোৱা মই বুজাই থকা সময়ত, ক'ৰবাত যদি কনফিউজন থাকে, তোমালোকে মোক কমেণ্ট বা হোৱাটছআপ কৰি জনাবা, তোমালোকক মই কনফিউজনটো দূৰ কৰিবলৈ চেষ্টা কৰিম। এবাৰ নেক্সট ছয় নম্বৰটো চাওঁ বোলা। ছয় নম্বৰত তোমালোকৰ এইটো দিছে, নহয়নে? এইটো যদি তোমালোকে ভালকৈ মন কৰা, মাজত সমান চিন এটা আছে আৰু দুয়োফালে যদি মন কৰা, ইয়াত ফ'ৰ বাই ছেভেন, ইয়াতো ফ'ৰ বাই ছেভেন আছে, এইফালে ফাইভ বাই ছিক্স, ইয়াতো ফাইভ বাই ছিক্স, ইয়াতো থ্ৰী বাই টু, ইয়াতো থ্ৰী বাই টু। চ' দুয়োফালে সমানৰ দুয়োফালে কি আছে? সমান আছে, তাৰমানে এইটো সত্য হয়। তোমালোকৰ ছয় নম্বৰটো সত্য হয়। ঠিক আছে, ইয়াত কেৱল ক্ৰমবোৰ সাল সলনি হৈ আছে। থ্ৰী বাই টু ইয়াত আগত আছে, তাৰপিছত ফাইভ বাই ছিক্স আছে, তাৰপিছত ফ'ৰ বাই ছেভেন আছে। ইয়াত কিন্তু ফ'ৰ বাই ছেভেন আগত আছে, ফাইভ বাই ছিক্স পিছত, থ্ৰী বাই টু পিছত আছে। চ' কিন্তু ইয়াৰ আমাৰ পূৰণ ফলটো একেই পাম, হয়নে? এইটো সহযোগ বিধি বা ক্ৰম বিনিময় বিধি ইয়াত প্ৰয়োগ কৰিছে, আৰু যি কি নহওক এইটো সত্য, নিশ্চয় বুজি পাইছা। নেক্সট সাত নম্বৰটো যদি চোৱা, সাত নম্বৰটো কিন্তু অসত্য হয়। কিয় অসত্য? ইয়াত যদি চোৱা, মাজত ইয়াত সমান চিন আছে আৰু এইফালে আছে ফাইভ বাই নাইন ইনটু, আৰু এইখিনি ব্ৰেকেটৰ ভিতৰত আছে ওৱান বাই থ্ৰী প্লাছ ছেভেন বাই থ্ৰী। কিন্তু ইয়াত কি আছে? ফাইভ বাই নাইন ইনটু ওৱান বাই থ্ৰী প্লাছ ছেভেন বাই থ্ৰী, ইয়াত ব্ৰেকেটটো নাইকিয়া, হয়নে? চ' যদি সমান হ'ব লগা হয়, যেনেকৈ আমি দগা পাল্লাত আমি যদি দুয়োফালে সমান হ'ব লগা হয়, তেন্তে আমি হোঁ বাওঁ দুয়োফালে আমি সমান ভৰৰ বস্তু দিব লাগিব, তেতিয়া সমান হ'ব, হয়নে? যেনেকৈ এইটো দুয়োফালে সমান আছে, মানে একেই একেই সংখ্যাবোৰ আছে, কিন্তু ইয়াত আমি তেনেকৈ নাই পোৱা। ইয়াত ব্ৰেকেটটো আছে কিন্তু ইয়াত নাই, গতিকে এইটো সমান নহ'ব, এইটো অসত্য। এইবাৰ আঠ নম্বৰটো চোৱা, আঠ নম্বৰটো অসত্য হ'ব। কিয় অসত্য হ'ব? তোমালোকে যদি ভালদৰে মন কৰা, ইয়াত ব্ৰেকেট নাই, হয়নে? বাওঁফালে ব্ৰেকেট নাই, ইয়াত ব্ৰেকেটটো আছে। নেক্সট ন নম্বৰটো চোৱাচোন, ন নম্বৰটো অসত্য। কিয়? ইয়াত মাইনাছ
থ্ৰী বাই ইলেভেন ইণ্টু টু বাই নাইন আছে, ইকুৱেল মাইনাছ থ্ৰী বাই ইলেভেন হ'ব পাৰে জানো, ইয়াতো ইণ্টু টু বাই নাইন হ'ব লাগিছিল, গতিকে এইটো অসত্য। নেক্সট নাম্বাৰ টেন যদি চোৱা, নাম্বাৰ টেনটো কিন্তু সত্য হয়, চোৱা ইয়াত ফ'ৰ বাই নাইন ইণ্টু এইখিনি ব্ৰেকেটৰ ভিতৰত আছে নহয়নে, ইকুৱেল কি লিখিছে ফ'ৰ বাই নাইন, মানে এই ফ'ৰ বাই নাইনটো লিখিছে ইণ্টু এই ইলেভেন বাই টু লিখিছে, প্লাছ এই ফ'ৰ বাই নাইন আকৌ লিখি ইণ্টু কি লিখিছে এই মাইনাছ ফাইভ বাই ছিক্সটো লিখিছে। এইটো কোনটো বিধি প্ৰয়োগ কৰিছে তোমালোকে ক'ব পাৰিবানে? ইয়াত অখণ্ড সংখ্যাৰ বিতৰণ বিধি বুলি এটা বিধি আছে, সেই বিধিটো ইয়াত প্ৰয়োগ কৰিছে। বিতৰণ বিধিটো তোমালোকক মই অলপ বুজাই দিওঁ। তোমালোকে কিতাপৰ পেজ নম্বৰ টুৱেলভটো উলিয়াই ল'বা, তাত ওৱান পইণ্ট টু পইণ্ট ফ'ৰত বিতৰণ বিধি বা ইংৰাজীত ডিষ্ট্ৰিবিউটিভ ল' বুলি দিয়া আছে। চ' ইয়াত বিতৰণ বিধিটো কেনেকুৱা চোৱা, এইটো এ ইণ্টু বি প্লাছ চি ইকুৱেল কি হয় এ ইণ্টু বি প্লাছ এ ইণ্টু চি হয়, বুজি পাইছানে? এই এ এই বিৰ সৈতে লিখা হৈছে চোৱা, এ বি আকৌ এই এটো এ চিৰ সৈতে লিখা হৈছে। চ' এইটোক বিতৰণ বিধি কোৱা হয়। চ' ইয়াত যদি তোমালোকে কুৱেশ্যন নম্বৰ টেনত এই ফ'ৰ বাই নাইনটো ইলেভেন বাই টুৱেলভৰ লগত এবাৰ লিখা হৈছে, আকৌ এই ফ'ৰ বাই নাইনটো মাইনাছ ফাইভ বাই ছিক্সৰ লগত এবাৰ লিখা হৈছে, ইয়াত বিতৰণ বিধিটো প্ৰয়োগ কৰিছে। আশা কৰিছোঁ বুজি পাইছা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো কেনে পালা? ভাল লাগিলে লাইক এটা কৰি দিয়া, শ্বেয়াৰ কৰা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত, যাতে তেওঁলোকেও ভিডিঅ'টো পায় আৰু অংকখিনি বুজি ল'ব পাৰে আৰু কৰি ল'ব পাৰে। আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকা আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা, যিহেতু এই চেনেলটোত তোমালোকৰ সকলো বিষয়ৰ ভিডিঅ' নিয়মীয়াকৈ আগবঢ়াই থকা হয়। আৰু লগতে তোমালোকে মোৰ চেনেলটোৰ প্লেলিষ্ট ছেকশ্যনটো এবাৰ চেক কৰি চাব পাৰা, তাত তোমালোকৰ বেলেগ বেলেগ বিষয়ৰ প্লেলিষ্ট ধুনীয়াকৈ কৰা আছে। তোমালোকে নিৰ্দিষ্ট বিষয়ৰ প্লেলিষ্টত গৈ নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চাই তাৰ পৰা আয়ত্ত কৰি ল'ব পাৰা। আৰু ক'ৰবাত কিবা অসুবিধা পালে বা বুজি নাপালে তোমালোকে মোক কমেণ্ট বা হোৱাটছআপযোগে জনাবা। মোৰ হোৱাটছআপ নাম্বাৰ হৈছে 7086161834। বাকী এই অনুশীলনী 1.1ৰ যিখিনি অংক ৰৈ গ'ল, ইয়াৰ নেক্সট ভিডিঅ'ত তোমালোকৰ বাবে লৈ আহিম আৰু তাৰ লিংক মই এই ভিডিঅ'টোৰ ডিচক্ৰিপশ্যন বক্সত তোমালোকক দি দিম। তোমালোকে ভিডিঅ'সমূহ চাই ল'বা আৰু চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।